আজি ৰাতিপুৱাৰ পৰাই মিডিয়া আৰু ছ'চিয়েল মিডিয়াত এটা ফটো ভাইৰাল হৈ আছে। বেঞ্জামিন বসুমতাৰী বুলি এজন মানুহৰ 500 টকীয়া নোটৰ ওপৰত 20 টকা এটা ফটো ভাইৰাল হৈছে। এই ফটোটো আমি জানুৱাৰী মাহতে পাইছিলোঁ। জানুৱাৰী মাহত পোৱাৰ পিছত আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট কমিটি UPPL-এ আমাক চেণ্ট্ৰেল কমিটিলৈ এটা চিঠি লিখিছিলে। তেখেতসকলৰ চিঠিৰ বেচিছতে আমি তেখেতক 10 তাৰিখ জানুৱাৰী 2024 চনতে তেখেতক পাৰ্টিৰ পৰা ৰিলিজ কৰা হৈছে। আৰু আমাৰ মাননীয় ডেপুটি চিফ ডাঙৰীয়া, যোনে PNRD পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ EM হয়, তেখেতক অনুৰোধ কৰা হৈছিল যে তেখেতক ৰিলিজ কৰিব লাগে বুলি। আমাৰ লেটাৰৰ বেচিছতে আমাৰ ধন্যবাদ দিব লাগিব মাননীয় ডেপুটি চিফ ডাঙৰীয়া গোবিন্দ বসুমতাৰী ডাঙৰীয়াক, ধন্যবাদ দিব লাগিব আমাৰ BTR চৰকাৰৰ মুৰব্বী প্ৰমোদ বড়ো ডাঙৰীয়াক। তেখেতসকলে ইমিডিয়েট একশ্যন হোৱাকৈ 10 তাৰিখ ফেব্ৰুৱাৰীতে তেখেতসকলে অলপ হয়তো অফিচিয়েল প্ৰচেছ কৰোঁতে সময় লৈছিল, 10 তাৰিখ ফেব্ৰুৱাৰীতে তেখেতক চেয়াৰমেন পষ্টৰ পৰা ৰিমুভ কৰা হৈছে। এই দুটা লেটাৰ আমাৰ হাতত আছে, কিন্তু এতিয়া দুৰ্ভাগ্যজনকভাৱে তেখেতক মানে এই 500 টকীয়া নোটত মানে যে শুই আছে এইটো লিংক লগাই পেলাই এইটো আমাৰ UPPL দলৰ লগত লিংক কৰিব বিচৰাটো আমাৰ দলৰ যে ভাৱমূৰ্তি আছে এইটো মূল্যায়ন কৰাৰ যি চেষ্টা চলাই আছে ছেকশ্যন অফ মিডিয়া আৰু অপজিশ্যন পাৰ্টিবিলাক, এইটো দুৰ্ভাগ্যজনক হয়। বেঞ্জামিন বসুমতাৰী এতিয়া UPPL-ৰ কৰ্মী নহয়, তেখেতক প্ৰাইমাৰী মেম্বাৰশ্বিপৰ পৰাও ৰিলিজ কৰা হৈছে। তেখেতে ভৈৰাগুৰি BCDC-ৰ চেয়াৰমেনো নহয়, ইনফেক্ট ভৈৰাগুৰি BCDC-ৰ ভাইচ চেয়াৰমেন হেমন্ত ৰাভা ডাঙৰীয়া, এই যে চেয়াৰমেনৰ যে কাম কাজ এইটো চোৱা চিতা কৰি আছে। গতিকে মই অনুৰোধ কৰিছোঁ আমাৰ মিডিয়াৰ বন্ধুসকলক আৰু বাকী ৰাজনৈতিক দলবোৰক, বেঞ্জামিন বসুমতাৰীৰ যি কাৰ্যকলাপ আছে এইটো আমাৰ UPPL দলৰ লগত কোনো পদ্ধতিতে এইটো মানে লিংক নহয়, কোনো ৰিলেটেড নহয়। গতিকে বেঞ্জামিন বসুমতাৰীৰ যিখিনি একশ্যন আছে এইটো ইণ্ডিভিজুৱেল হিচাপে এইটো একশ্যনটো হ'ব, ব্যক্তিগত একশ্যন হ'ব, এইটো কোনো পদ্ধতিতে মানে UPPL-ৰ মানে এইটো একশ্যন নহ'ব। গতিকে মই অনুৰোধ কৰিছোঁ আমাৰ মিডিয়া বন্ধু বান্ধৱীসকলক, আমাৰ UPPL দলৰ লগত মানে এইটো যে যে কাণ্ড তেখেতে কৰিলে ইয়াৰ লগত যাতে কোনো কিবা নহয় লিংক নকৰে, এইটোৱে মই অনুৰোধ কৰিছোঁ। আৰু যিহেতু তেখেত এতিয়া আমাৰ দলৰ মানুহেই নহয়, গতিকে আমাৰ দলৰ লগত এইটো মানে লিংক লগাই পেলাই আমাৰ যে ইমেজ এইটো নষ্ট কৰিবলৈ আমাক মেলাইন কৰিবলৈ যে চেষ্টা কৰিছে এইটো বহুত দুৰ্ভাগ্যজনক হয়। এই ফটোৰ লগতে আমাক মানে ওদালগুৰি ডিষ্ট্ৰিক্ট কমিটি UPPL-এ আমাক কমপ্লেইনটো দিছিলে, তেখেতে পইচাটো ক'ৰ পৰা পাইছে, তেখেতে ক'ৰ পৰা কি কৰিছে এইটো আমি নাজানো, কিন্তু যিহেতু এটা পাব্লিক ফিগাৰৰ BCDC চেয়াৰমেন এজন এটা পাব্লিক ফিগাৰ হয়, গতিকে এইটো পাব্লিক ফিগাৰৰ এটা কণ্ডাক্ট নহয় বুলি তেখেতক আমি পাৰ্টিৰ পৰা ৰিলিজ কৰিছোঁ 10 তাৰিখ জানুৱাৰী। আৰু চৰকাৰক অনুৰোধ কৰিছোঁ তেখেতক চেয়াৰমেনৰ পৰা ৰিলিজ কৰিবলৈ, আমাৰ অনুৰোধৰ বেচিছতে 10 তাৰিখ ফেব্ৰুৱাৰীটো তেখেতক চেয়াৰমেনৰ পৰা মানে মানে এইটো বৰখাস্ত কৰা হৈছে। পাৰ্টিৰ কোনো কিবাই নহয়, আমাৰ মানে কোনো পাৰ্টিৰ মানুহেই নহয়, এতিয়া কি একশ্যন লয় নলয় এইটো ব্যক্তিগতভাৱে বেঞ্জামিন বসুমতাৰীয়ে এইটো সিদ্ধান্ত ল'ব। তেখেতে এজন মানে ব্যক্তিগতভাৱে জীৱন যাপন কৰা এজন মানুহ হয়, এতিয়া যিহেতু ই দলৰ কামত জড়িত নহয়, দলৰ কৰ্মীও নহয়, তেখেতৰ মেম্বাৰশ্বিপটোও কাটি দিয়া হৈছে, গতিকে কি কাৰ্যপন্থা আগত ল'ব এইটো বেঞ্জামিন বসুমতাৰী নিজে ডিচাইড কৰিব। আমি অনুৰোধ কৰিছোঁ তাতে যদি কিবা ৰাইজৰ কোনোবা পাব্লিকৰ ব্যক্তিগতভাৱে তেখেতৰ এগেইনষ্টত কিবা লিগেল একশ্যন কিবা যদি ল'ব বিচাৰে, ইনকোৱাৰী কৰাব বিচাৰে, এইটো মানে ৰাইজে এইটো কৰিব পাৰে। গতিকে আমাৰ দলৰ লগত যিহেতু জড়িত নাই, আমি ইয়াৰ এইবিলাক মানে কি হ'ব কি নহ'ব, ভৱিষ্যতত কি কৰিম নকৰিম এইটো আমাৰ কোনো প্ৰশ্নই নহয়। যিহেতু ফটো ভাইৰেল হোৱাৰ পিছত যিহেতু সামাজিক মাধ্যমত প্ৰচাৰিত হৈ গৈছে ইতিমধ্যে বহুখিনি ছ'চিয়েল মিডিয়াত, তেনে ক্ষেত্ৰত কাৰোবাৰ ৰাজনৈতিক কিবা ষড়যন্ত্ৰ থাকিব পাৰে বুলি আপোনালোকে ভাবে? নিশ্চয় এইটো ইলেকশ্যন ছিজন হয়, ইলেকশ্যন ছিজনত এইটো মানে কোনোবা ৰাজনৈতিক দল বিশেষকৈ আমাৰ যি অপজিশ্যন দলবোৰ আছে তেখেতসকলৰে এইটো হাত থাকিব। এইটো বহুত পুৰণা এটা ফটো হয়, আমি বহুত আগতে পাইছোঁ, এইটো পাই পেলাই তেখেতৰ ওপৰত একশ্যনো লোৱা হৈছে। গতিকে আজি মানে নিৰ্বাচনৰ এই প্ৰাক মুহূৰ্তত
তেখেতসকলে এই সুযোগটা লোক বিচারিছে আর এটা অপচেষ্টা করেছে। এই অপচেষ্টা এটা আমার দলের ভাবমূর্তি নষ্ট করবলে, কিন্তু এই সম্ভব নহয়। রাইজ আমার লগত আছে, গোটেই বিটিআর অঞ্চলের রাইজ এ পি পি এলর লগত আছে, অমর বড় ডাঙরিয়া নেতৃত্বের উপর বিশ্বাস করে। তেখেতক হাত মজবুত করবলে আমার বিটিআর অঞ্চলের যে দুটা লোকসভা সমষ্টি, দরং উদালগুড়ি আর কোকরাঝার লোকসভা সমষ্টি, আমি দুটাই এনডিএ জিখি আছো, একদম বহুত ডাঙর মার্জিন লো পেলায় জিখি আছো। গতি তেখেতসকলে যে অপচেষ্টা করেছে আর আমার মেলাইন করবলে চেষ্টা করেছে, এই জাস্ট তেখেতসকলের যে শক্তি আছে এই অপচয় করাহে হয়েছে।